হেল্ল' বন্ধুসকল, আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছোঁ মোৰ নতুন এটা ভিডিঅ'লৈ। বন্ধুসকল দেখিছে সকলোতে পানী কিমান হৈ আছে, আৰু বৰ্তমান আমাৰ ইয়াতো বহুত এতিয়া বৰ্তমান বৰষুণ আজি ৩-৪ দিন নেৰানেপেৰা বৰষুণৰ ফলত মানে বানপানী হোৱাৰ লক্ষণত গৈ আছে এতিয়া বৰ্তমান। গতিকে মই দেখাই আছোঁ আমাৰ গাঁওখনত মানে কেনেকুৱা পৰিস্থিতি হৈছে এতিয়া বৰষুণৰ কাৰণে। আৰু নদীৰ পানীটো এতিয়াও বৰ্তমান অহা নাই, কিন্তু গাঁৱৰ যিমানখিনি বৰষুণ পৰি আছে সেই বৰষুণে কিমানখিনি পানী কৰিছে গাঁৱত আৰু কেনেকুৱা অৱস্থা হৈছে মই গোটেইখিনি দেখাই আছোঁ। গতিকে চাই থাকক ভিডিঅ'টো বন্ধুসকল। মই ব'লক আমি চাবলৈ যাওঁ কিমান ক'ত কেনেকুৱা। বন্ধুসকল দেখিছে বৰষুণৰ ফলতে কিমান পানী হৈছে, গোটেই এইটো ঘৰ দেখিছে, ঘৰৰ পৰা বৰষুণৰ কাৰণে চবতে পানী হৈছে বৰ্তমান। আৰু এতিয়া এইফালে এইটো ৰাস্তা হয়, এইটো ব্লকৰ ৰাস্তা হয়, ইয়াৰ ওপৰেদি গোটেইখিনি পানী ওলাই গৈছে, গোটেইখিনি ৰাস্তা পাৰ হৈ গৈছে বৰ্তমান, আৰু ইফালে দেখিছে এইটো পুখুৰী এটা আছিলে প্ৰথম, কিন্তু পুখুৰী এতিয়া পানী ফুল হৈ মানে ৰাস্তা দেখি বাগৰি গৈছেগৈ, ইমান বৰষুণ পৰিছে দেখিছে। ৰাস্তা পাৰ হৈ এতিয়া গৈ আছে এইফাললৈ। আৰু মই নদীৰ পৰিস্থিতিটো মই দেখাম কিমান পানী বাঢ়িছে, মই গোটেইখিনি দেখাই থাম। ভিডিঅ'টো চাই থাকক আপোনালোকে বন্ধুসকল। এয়া দেখিছে বন্ধুসকল, নদীত বৰ্তমান পানী উঠি আছে লাহে লাহে। প্ৰথমবাৰৰ নিচিনা বহুত স্পীডত উঠা নাই, কিন্তু মিহিকৈ পানীখিনি উঠি আছে। আৰু মানে যোৱাবাৰ যেনেকৈ মোৰ ভিডিঅ'টোত মই দেখাইছিলোঁ বানপানী দলংখনত কিমানখিনি লাগি গৈছিলে, আৰু এইবাৰো মই তেনেকৈ এতিয়া বৰ্তমান দেখাইছোঁ। এতিয়া বৰ্তমান বহুত দূৰত আছে দলং চুবলৈ। আৰু এইখিনিতে এজোপা আঁহাত আছে বন্ধুসকল, এইজোপা আঁহাত দেখিছে, এইটো আঁহাতৰ গুৰি প্ৰথমবাৰ পানী আহোঁতে এই পানীটো আহি আঁহাত গছৰ গুৰি পাৰ হৈ গৈছিলে। গতিকে সিমানখিনি যদি আহি যায় তেতিয়া বানপানীৰ সমস্যা হ'ব পাৰে আমাৰ ইয়াত। এতিয়া বৰ্তমান যিখিনিত আছে, এতিয়া বৰ্তমানলৈকে আমাৰ চিন্তা কৰিবলগীয়া নাই বাৰু এতিয়া আমাৰ বৰ্তমান এইখিনি জেগাত।